নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা হিগ্ৰে বিজেপি এৰি কংগ্ৰেছত যোগ দিব ডক্টৰ মানসিং ৰংপিয়ে বৈঠালাংছ সমষ্টি তিনিবাৰ বিধায়ক মানসিং ৰংপিয়ে সম্প্ৰতি দিল্লীত বাহৰ পাতিছে মানসিং ৰংপিয়ে কিছুদিন পূৰ্বে বিজেপি এৰি কংগ্ৰেছত যোগ দিছিল জয়ৰাম ইংলেং আৰু জগত সিং এংটিয়ে কংগ্ৰেছত যোগ দিবৰ বাবে দিল্লীত বাহৰ বিজেপি নেতা বিনন্দ শইকীয়া আৰু মানসিং ৰংপিয়ে দিল্লীত বাহৰ পাতিছে প্ৰাক্তন অকপ বিধায়ক ছত্ৰপত কলিতা লগতে চৰ্চাত আছে আৰু কেইবাগৰাকীও শাসকীয় নেতাৰ নাম জনতা ভৱনত সোমবাৰে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব ৰাজ্য শিক্ষা বিভাগৰ কেইবাগৰাকীও প্ৰাৰ্থীক লোকসেৱা ভৱনৰ গ্ৰাউণ্ড ফ্ল'ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'বলগীয়া এই নিযুক্তি সমাৰোহত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাকৰিপ্ৰাপ্তসকলক প্ৰদান কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগৰ অধীনত 41গৰাকী প্ৰাৰ্থীক প্ৰদান কৰিব নিযুক্তি পত্ৰ ইয়াৰ ভিতৰত আছে উচ্চ শিক্ষা সঞ্চালকালয়ৰ অধীনত 22গৰাকী প্ৰাৰ্থী কাৰিকৰী শিক্ষা সঞ্চালকালয়ৰ অধীনত 12গৰাকী আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অধীনত 7গৰাকী প্ৰাৰ্থীক শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ উপস্থিতিত নিযুক্তি পত্ৰ প্ৰদান কৰিব মুখ্যমন্ত্ৰীয়ে মাটিয়া বৃদ্ধা ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত আজিজুৰ ৰহমানক 24 ঘণ্টাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰা হৈছে ইছলামপুৰৰ বাসগৃহৰ পৰা মাটিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আজিজুৰক বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰ ৰহমানে শনিবাৰে গৰু এৰাল দিবলৈ যোৱা বৃদ্ধাক ধৰ্ষণ কৰিছিল আজিজুৰে মাছ মাৰিবলৈ গৈ বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰে ধৰ্ষণকাৰী আজিজুৰ পেছাত মিস্ত্ৰী গোৱালপাৰাত পুনৰ নাবালিকা ধৰ্ষণৰ অপচেষ্টাৰে চলাই ৰঙাঘৰৰ আলহী হৈছে এজন যুৱক ঘৰত কোনো নথকাৰ সুযোগ লৈ এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাই পাখণ্ড যুৱক শফিকুল ৰহমান ওৰফে ৰাজু নামৰ দম্পতীয়ে গোৱালপাৰাৰ টিপলাইত সংঘটিত হৈছে এই ঘটনাটো মটৰচাইকেল লৈ অপকৰ্ম কৰিবলৈ অহা শৰিফুল ৰহমানৰ কাণ্ড দেখি চুবুৰীয়াই খেদি আহিল নিৰ্যাতিতাৰ ঘৰলৈ ৰাইজ অহাৰ উমান পাই মটৰচাইকেল আৰু মোবাইল কিশোৰীৰ চোতালতে এৰি খিৰিকীৰে পলায়ন কৰে লম্পটোৱে ইতিমধ্যে নিৰ্যাতিতা পৰিয়ালে দিয়া এজাহাৰৰ ভিত্তিত ৰংজুলি আৰক্ষীয়ে কৰায়ত্ব কৰে লম্পটো মৃত পাখণ্ডটো ৰংজুলি থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱৰ শফিকুল ৰহমান ওৰফে ৰাজু কিশোৰীগৰাকীৰ ঘৰৰ চোতালত এৰি যোৱা লম্পটোৰ মটৰচাইকেলখন জব্দ কৰিছে আৰক্ষীয়ে ৰঘুবেন্দ্ৰ হত্যাকাণ্ডত জড়িত আৰু এজনক গ্ৰেপ্তাৰ হত্যাকাণ্ডত জড়িত বিশেষভাৱে সক্ষম এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাণ্ডৰে মহিলাগৰাকী প্ৰত্যক্ষভাৱে জড়িত কথা স্বীকাৰ কৰিছে 11 জুলাইত গুৱাহাটীৰ মালিগাঁৱত উদ্ধাৰ হৈছিল ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তাৰ মৃতদেহ হত্যাকাণ্ডৰে জড়িত মুঠ 4জনক গ্ৰেপ্তাৰ বশিষ্ঠ শ্মশান কালী মন্দিৰত চুৰিকাণ্ডৰ ঘটনা চুৰে লৈ গৈছে টকা ভৰ্তি দান পত্ৰৰ লগতে মূল্যৱান কাঁহৰ বাচন বৰ্তন আৰু দান দিয়া ছাগলী আৰু হাঁহ মন্দিৰৰ চৌহদত প্ৰতিদিনে শুই থকা ভক্তৰূপী ভণ্ড বাবা জয়ন্ত শইকীয়াই এই চুৰিকাণ্ড সংঘটিত কৰাৰ অভিযোগ ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে বশিষ্ঠ কালী মন্দিৰ কমিটীয়ে শিৱসাগৰ কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাম সোমবাৰে পুৱাই ঐতিহাসিক শিৱ দৌলত পূজা অৰ্চনা আগবঢ়াই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জিলাখনৰ জনজাতীয় লোকসকল অধ্যুষিত এলেকা ভ্ৰমণ কৰাৰ লগতে ডিমৌ সমষ্টিৰ বান পৰিস্থিতিৰ বুজ লয় কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰামে ডিমৰীয়া ঔজাৰী পথৰ দুৰৱস্থা কলং নৈৰ পৰা পাৰে পাৰে এতিয়া প্ৰায় 60 বছৰ পূৰ্বে নিৰ্মিত মথাউৰিটো কেইবাখনো গাঁও ৰাইজে কৰি আহিছে যাতায়াত এজাক বৰষুণতে স্তব্ধ হৈ পৰা এই পথটোৰ পকীকৰণৰ বাবে চৰকাৰে কোনো ব্যৱস্থা নোলোৱাৰো অভিযোগ কৰিছে ৰাইজে ক্ৰমাৎ হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পানী শুকোৱাৰ পাছতে ৰাষ্ট্ৰীয় উদ্যানখনলৈ ঢাপলি মেলিছে বন্যপ্ৰাণীসমূহে বান শুকোৱাৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনত উদ্ধাৰ হৈছে বহু বন্যপ্ৰাণীৰ মৃতদেহ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 143টা বন্যপ্ৰাণী বানত উদ্ধাৰ কৰা হৈছে ইয়াৰ বিপৰীতে 10টা গড়সহ 196টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বাঘৰ সংৰক্ষিত অঞ্চলৰ 223টা বন শিবিৰৰ 26টা শিবিৰ এতিয়াও বানৰ কবলত বানৰ বাবে কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা 3টাকৈ ঢেকীয়াপতীয়া বাঘৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে কলিয়াবৰ চাহ বাগিচা 14 নম্বৰ বাগানত কেমেৰা স্থাপন কৰিছে বন বিভাগে ইতিমধ্যে চাহ বাগিচাখনৰ বিভিন্ন স্থানত টহল দিছে খিলঘাট বনখণ্ডৰ বনকৰ্মীয়ে ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা খিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰা হৈছে কলিয়াবৰ মহকুমা প্ৰশাসনে জাৰি কৰিছে নিষেধাজ্ঞা বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে এই পথেৰে যাতায়াত কৰাত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে নুমলীগড় দৈগুং ঢলাখাট গাঁৱৰ অগ্নিকাণ্ড লক্ষেশ্বৰ বৰা নামৰ লোকজনৰ ঘৰটো জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী আৰু গাঁৱৰ ৰাইজৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হৈছে মহানগৰীৰ উলুবাৰী সমীপৰ ফুট অভাৰব্ৰিজৰ কদৰ্যময় পৰিৱেশ ফুট অভাৰব্ৰিজত আছে জাবৰৰ দম মলমূত্ৰ যাৰ বাবে ফুট অভাৰব্ৰিজ ব্যৱহাৰ নকৰে পথচাৰীয়ে ফুট অভাৰব্ৰিজখন পৰিষ্কাৰ কৰাৰ ক্ষেত্ৰত কাণসাৰ নাই গুৱাহাটী পৌৰ নিগম বিভাগৰ শোণিতপুৰৰ বৰচলাৰ চিতলমাৰীত বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন বানপীড়িত অঞ্চলটোৰ বানাক্ৰান্তসকলে প্ৰাথমিক চিকিৎসাৰ বাবে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা শোণিতপুৰ জিলা ঔষধ ব্যৱসায় সন্থাৰ উদ্যোগত আৰু উত্তুমুখী ঔষধ ব্যৱসায় সন্থাৰ সহযোগত এই স্বাস্থ্য শিবিৰৰ আয়োজন কৰিছে ছিক্সথ শ্বেডিউল প্ৰটেকশ্যন কমিটিৰ সপ্তাহজোৰা অনশন ধৰ্মঘটৰ সোমবাৰে চতুৰ্থটো দিন শুকুৰবাৰে পুৱা 11টাৰ পৰা অনশন কাৰ্যসূচী আৰম্ভ হৈছে ইতিমধ্যে অনশন ধৰ্মঘট 72 ঘণ্টা অতিক্ৰম কৰিছে কিন্তু এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা কোনো সঁহাৰি পোৱা নাই অনশনত অংশগ্ৰহণ কৰা সদস্যসকলৰ
তামুলপুর জেলার কাউলি হাই স্কুল খেলপথার বহু যুবক যুবতী দৈনিক 3-4 ঘন্টা শরীরচর্চার উপরও করেছে ক্রীড়ার অনুশীলন বিগত প্রায় ছবছর ধরে বিনামূলীয় তরুণ সরকার নামের এগারী ক্রীড়া প্রশিক্ষকে দিয়েছে প্রশিক্ষণ কেন্দ্রে কয় রাজ্য সরকারের নিযুক্তি প্রক্রিয়াক অধিক উৎসাহী করে তুলিছে এই সকল যুবক যুবতী ইউরোপ ফুটবল বিশ্বের নতুন চ্যাম্পিয়ন স্পেন ইউরো 2024 চূড়ান্ত খেলত ইংল্যান্ডের বিরুদ্ধে স্পেনের 2-1 গোলের ব্যবধানত জয়লাভ অভিলেখ সংখ্যক চতুর্থবারের খেতাব জয় করলে স্পেন কোপা আমেরিকার নতুন চ্যাম্পিয়ন আর্জেন্টিনা কোপা আমেরিকা চূড়ান্ত খেলত অতিরিক্ত সময়ত 1-0 গোলের ব্যবধানত জয়লাভ করলে মেসির আর্জেন্টিনা আর্জেন্টিনা কলম্বিয়ার মাজত অনুষ্ঠিত হয়েছিল কোপা আমেরিকার চূড়ান্ত খেলখন আর্জেন্টিনা ষষ্ঠদশ সংখ্যকবারের বাবে খেতাব দখল করলে কোপা আমেরিকার খেতাব ইয়ার বিপরীতে কলম্বিয়া সুদীর্ঘ 23 বছরের পাছত কোপা আমেরিকার ফাইনালত অবতীর্ণ হয়েছিল কোপা আমেরিকার চূড়ান্ত খেলখন সম্পূর্ণরূপে খেলিব নোৱাৰিলে অধিনায়ক লিওনেল মেসিয়ে আঘাতৰ বাবে দ্বিতীয়ার্ধত অস্ত্রসিক্ত নয়নের আঘাতে খেলপথার এগোলৈ বাধ্য হল আর্জেন্টিনার অধিনায়ক লিওনেল মেসিয়ে আমেরিকার মিয়ামির হার্ডরক স্টেডিয়ামত অনুষ্ঠিত হয়েছিল খেলখন আমেরিকাত গুলিরে নহয় বেলট বাকসত করা হয় মতানৈক্যর সমাধান প্রাক্তন মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর উপর হওয়া আক্রমণের পিছতে এই মন্তব্য রাষ্ট্রপতি জো বাইডেনের এফবিআই বর্তমানে অব্যাহত রাখিছে ট্রাম্পর উপর হওয়া আক্রমণের ঘটনার তদন্ত অবশ্যই বর্তমানে পোহরলে অহা নাই আক্রমণকারীর উদ্দেশ্য নিরাপত্তারক্ষী গুলির থমাস মেথিউ ক্রুক নামের আক্রমণকারীজনের মৃত্যু হওয়ার পিছতে অধিক রহস্যকর হয়ে পড়েছে এটা সমগ্র ঘটনা নির্বাচনী প্রচারের মাজতে ট্রাম্পর উপর হওয়া আক্রমণের পিছত অধিক কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা সোমবারে আমেরিকাত অনুষ্ঠিত হবলগা রিপাবলিকান ন্যাশনেল কনভেনশনের নিরাপত্তা সন্দর্ভতো সিক্রেট সার্ভিসের সঙ্গে পর্যালোচনা বৈঠকত মিলিত হয় রাষ্ট্রপতি জো বাইডেন আরক্ষীক মারপিট করে গ্রেফতার হয়েছে পুনর বিতর্কিত ভিক্টর দাস অর্ধ উলঙ্গ হয়ে কামরূপর দদরা পশরিয়া পথত গুন্ডাগিরি পুরাশক্ত ভিক্টর কেবাখনো বাহনত আক্রমণের আরোহী করেছিল মারপিট দেওবারে মেরামতি নহয় শরাঘাটর পুরনি দলং দলংখন মেরামতির শনিবারে সাময়িকভাবে যাতায়াত বন্ধ করাত অভাবনীয় যানজটের সৃষ্টি হয়েছিল জালুকবাড়ি গড়চুকর সাংসারী পর্যন্ত অভাবনীয় যানজটের সৃষ্টি হয়েছিল কলিয়াবৰত জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এজন লোক 12 দিনে জ্বৰত ভুগি থকা লোকজন বৰ্তমান গুৱাহাটীত চিকিৎসাধীন মহানগৰীৰ যোৰাবাটত শক্তি বিভাগৰ কাণ্ডজ্ঞানহীনতা যোৰাবাটৰ মূল বাছ আস্থান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ কাষতে বিপদজনকভাৱে আছে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী ট্ৰান্সফৰ্মাৰৰ খুঁটা মাজুলীত বন বিভাগৰ অমানৱীয় কাণ্ড বাইকত উঠি বনকৰ্মীয়ে চুচৰাই নিলে দুৰ্ঘটনাত মৃত হলো বান্দৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্য সন্ধানত ওলাই আহিছিল হলো বান্দৰটো মৰিলিত গাঁও পঞ্চায়তৰ প্ৰাক্তন সভাপতি অলেন পাটনায়কৰ বিৰুদ্ধে সাংসদ পুঁজি ধন আত্মসাত কৰাৰ অভিযোগ 59 দক্ষিণ কাটনি গাঁও পঞ্চায়তত খেলুৱৈৰ ড্ৰেছিং ৰুম নিৰ্মাণৰ নামত দুৰ্নীতিৰ অভিযোগ 3 আগষ্টত জাগ্ৰতত ভূমি পূজনেৰে কাগজ কলৰ ভূমিত আৰম্ভ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য আগন্তুক 2 বছৰত সম্পূৰ্ণ হ'ব টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্প চৰকাৰৰ সিদ্ধান্তক আদৰণি জাগ্ৰতবাসীৰ জুলিয়াৰ বলি কঠিয়াত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন পথাৰত কাম কৰি থকা অৱস্থাতে বাঘে আক্ৰমণ কৰে আব্দুল ৰাজেক নামৰ কৃষকজনক বিগত 10 দিনে জুলিয়াৰ বিভিন্ন অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে ঢেকীয়াপতীয়া বাঘটোৱে কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক কামাখ্যা গাঁৱত এটা ঢেকীয়াপতীয়া বাঘ প্ৰত্যক্ষ কৰিছে স্থানীয় লোকৰ লগত বন বিভাগে চিত্ৰনলা খেতিত বিচৰণ কৰে বাঘটোৱে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে সংস্থাপন কৰিছে চেঞ্চৰ কেমেৰা জুলিয়াৰ পুঠিমাৰীত বন বিভাগৰ ব্যৰ্থতাৰ বিৰুদ্ধে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তীব্ৰ প্ৰতিবাদ 10 দিন ধৰি জনাঞ্চলত মুক্ত বিচৰণ কৰা বাঘক পিঞ্জৰাবদ্ধ কৰিব নোৱাৰাত ক্ষোভ উজাৰিছে প্ৰতিবাদকাৰীয়ে দাহ কৰিলে বনমন্ত্ৰীৰ পুতলিকা শিৱসাগৰ চহৰৰ পলাশনি গাঁৱৰ মূল পথৰ দুৰাৱস্থা একাধিক পৰ্যায়ত বোকা হৈছে এতিয়া পথটোত পথটোৰ দুৰাৱস্থাৰ বাবে কণ কণ স্কুলীয়া শিক্ষাৰ্থীৰ লগতে দুৰ্ভোগ ভুগিছে অঞ্চলটোৰ ৰাইজে দবকাত বিধায়কৰ ওপৰত আস্থা হেৰুৱাই ৰাইজে নিৰ্মাণ কৰিলে দলং দবকা চাংমাজিত থকা নিখাৰী নৈৰ ওপৰত ৰাইজে সাজিলে বাহৰ দলং অঞ্চলটোত এখন পক্ষী দলং নিৰ্মাণৰ বাবে মুখ্যমন্ত্ৰীলৈ আহ্বান ৰাইজৰ যুৱকৰ আক্ৰমণকাৰী কঠোৰ শাস্তিৰ দাবী কুদু খুৰাং ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিৰ 7 জিলাত গহপুৰৰ গোপালপুৰৰ টিঙালিবাৰীৰ এটা পৰিয়ালে আক্ৰমণ কৰিছিল শিমলুগুৰিৰ ৰিজুল ওৰাং নামৰ যুৱকজনক শিৱসাগৰ বিতৰ্কিত সাংস্কৃতিক মহাসভা অসম সাংস্কৃতিক মহাসভা আয়োজন কৰা বিশ্বৰাভা স্মৃতিচাৰণ অনুষ্ঠানত উত্তপ্ত পৰিস্থিতি পোহৰৰ সুব্যৱস্থা নোহোৱাৰ বাবে বাতিল কৰিলে শিশুসকলৰ সাজপাৰ প্ৰতিযোগিতা কিহাকু বিলপাৰ কেন্দ্ৰীয় কৰ্ণধাৰ কমিটিৰ সাধাৰণ সভা দেওবাৰে পাথৰপাৰী ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত কৰা হৈছে এই সভা কিহাকু উচ্ছেদিত প্ৰতিটো পৰিয়ালক সংস্থাপন দিয়াৰ সন্দৰ্ভত আলোচনা কৰা হৈছে এই সভাত জি এম ডিয়ে অনীহাৰ বাবে সমস্যা সমাধান নোহোৱাৰ অভিযোগ কৰ্ণধাৰ কমিটিৰ সভাপতি উচ্চাৰিত লোকসকলক সংস্থাপনৰ লগতে সীমাৰ বাহিৰৰ লোকসকলক ভূমিপত্ৰ প্ৰদান কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত বানত মৃত্যু হোৱা বন্যজীৱৰ সংখ্যা 180টালৈ বৃদ্ধি হৈছে বানৰ সময়ছোৱাত সকলমে উদ্ধাৰ কৰা হৈছে 135টা বন্যজীৱৰ জন্তু কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত গাড়ী খুন্দাত মৃত্যু ঘটিছে কেইবাটাও বন্যজীৱৰ
প্ৰিয়কৰ জাজিমুখ সাপৰিত চৰম সংগতত গোপালক প্ৰলয়ংকাৰী বানৰ পিছত অসিন ৰোগত আক্ৰান্ত হৈছে হহ পশুধন এই পৰ্যন্ত প্ৰশাসন অথবা পশু চিকিৎসা বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত খুব উজাৰিছে অসহায় গোপালকসকলে বিগত দহ দিনে উত্তৰ গুৱাহাটীৰ ৰংমহল মথাউৰিত আশ্ৰয় লৈ থকা ষোল্লটা কৃষক পৰিয়ালৰ আৰ্থতাত নদীৰ ঘোলা পানী আৰু ভোকে লঘোণে দিন পাৰ কৰিছে অসহায় পৰিয়ালকেইটাই পুষ্টিকৰ আহাৰৰ অভাৱত শিশুবোৰৰ মাজত দেখা দিছে বিভিন্ন ৰোগে ব্ৰহ্মপুত্ৰ মানে তছনচ কৰিলে কলিয়াবৰৰ বৰগুলি বহু কৃষকৰ সেউজ কৃষিভূমি মানে ধোৱা কলিয়াবৰৰ বৰগুলিৰ অৱৰ্ণনীয় পৰিৱেশ খেতিত লাখ লাখ টকা খৰচ কৰিও এটাও ফচল বিক্ৰী কৰিব নোৱাৰিলে অসহায় কৃষকসকলে কাজিৰঙাত বানৰ বাবে জনাঞ্চলত আতংকৰ সৃষ্টি কৰিছে সাপে সাপ আৰু মানুহৰ সংঘাত নিৰাময়ৰ বাবে দিনে নিশাই ব্যস্ত আছে প্ৰকৃতিৰ প্ৰেমী মনোজ গগৈ এতিয়ালৈকে প্ৰকৃতিপ্ৰেমী যুৱকজনে উদ্ধাৰ কৰিছে পঞ্চাছটানৰো অধিক সাপ খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ভূমি পূজনেৰে কাগজ কলৰ ভূমিত নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হ'ব টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ ছেমিকণ্ডাক্টৰ প্ৰকল্প কেন্দ্ৰ কৰি 500 কোটি টকা ব্যয়েৰে যোৰাবাটত নিৰ্মাণ কৰা হ'ব ৰিং ৰোড ৰিং ৰোডে এটা পৰ্যায়লৈকে আমাক কানেক্টিভিটি দিব কিন্তু বাকী কানেক্টিভিটিখিনি আৰু সুন্দৰ কৰাৰ বাবে আৰু আন আন সুবিধা ভাল ষ্টেডিয়াম স্কুল কলেজ এইবিলাকৰ কাৰণে আমি এখন 500 কোটি টকাৰ আঁচনি দি থৈ দিছোঁ সমান্তৰালভাৱে জাগীৰোডত অচিৰে নিৰ্মাণ হ'ব উন্নত মানদণ্ডৰ ষ্টেডিয়াম শিক্ষানুষ্ঠান সংবাদ মাধ্যমৰ আগত এয়া মুখ্যমন্ত্ৰীৰ ঘোষণা ভূঞে বাৱে কাম হ'লে মানুহৰ মাটিও হেৰাই যায় সেইকাৰণে আমি সাৱধানে অলপ অলপ কৰি কামখিনি কৰি গৈ আছোঁ যাতে আমাৰ জনজাতীয় লোকসকলৰ হাতৰ পৰাও ভূমিৰ অধিকাৰ নেহেৰুৱাই আৰু ডেভেলপমেণ্টখিনি অকল সামাজিক ক্ষেত্ৰত হয় যেনেকৈ কলেজৰ হওক আমাৰ ষ্টেডিয়াম এখন হওক য'ত কোনো মানুহৰ আপত্তি নাই তেনেকুৱা ডেভেলপমেণ্ট কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ শনিবাৰে জাগীৰোডত এই ঘোষণা কৰাৰ পিছতে উৎফুল্লিত স্থানীয় বাসিন্দা চৰকাৰৰ এই সিদ্ধান্তক একেমুখে আদৰণি জনাইছে জনসাধাৰণে এক কথাত ক'বলৈ গ'লে জাগীৰোড হৈ পৰিব অসমৰ সৰ্ববৃহৎ ঔদ্যোগিক নগৰ আৰু নতুনকৈ এটা অভিলাষী আঁচনি ছেমি কণ্ডাক্টৰ ইয়াত গঢ়ি উঠিবলৈ বিচাৰিছে তাৰ কাৰণে আমি অতি সুখী হৈছোঁ এই উদ্যোগে যাতে জাগীৰোড যিখিনি নৱপ্ৰজন্ম আছে সংস্থাপন দিয়ে যাতে তেওঁলোকৰ যে ভৱিষ্যত যাতে এক খুব অৱশ্যে ইয়াৰ বাবে জনজাতীয় লোকসকলৰ ভূমিৰ অধিকাৰৰ যাতে খৰ্ব নহয় তাৰ প্ৰতিও গুৰুত্ব আৰোপ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে স্থানীয় লোকসকলে আৰু আমাৰ এটা অনুৰোধ জাষ্ট সেইটো হৈছে কি যাতে ইয়াতে যিখিনি খিলঞ্জীয়া মানুহ আছে যিখিনি ভূমিপুত্ৰ মানুহ আছে তেওঁলোকৰ যাতে অধিকাৰ খৰ্ব নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি জাগীৰোডত উন্নয়ন কৰিলে আমি ভাল পাওঁ জাগীৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চিকিৎসা মহাবিদ্যালয়ৰ এক অতি উদ্বেগজনক তথ্য পোহৰলৈ আহিছে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ 231টা চিকিৎসকৰ পদ আছে যদিও বৰ্তমান 65টা চিকিৎসকৰ পদ খালী হৈ আছে বৰক্ষেত্ৰী সমষ্টি বান পৰিদৰ্শন সাংসদ ফণীভূষণ চৌধুৰী নলবাৰী কেন্দুবাৰী লক্ষীপুৰ অঞ্চলৰ মাথাউৰীৰ লগতে বান পৰিস্থিতি বুজ ল'লে চৌধুৰীয়ে নৈপৰীয়া লোকৰ সৈতেও মত বিনিময় কৰে বৰপেটাৰ সাংসদজন মাজুলীত ভাৰতীয় যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি বি ভি শ্ৰীনিবাস কংগ্ৰেছ নেতাজনে পৰিদৰ্শন কৰিলে মাজুলীৰ বান পৰিস্থিতি যুগুলিধাৰী মাথাউৰী পৰিদৰ্শনৰ লগতে বানাক্ৰান্ত ৰাজ্যক সাক্ষাৎ কৰে যুৱ কংগ্ৰেছৰ সভাপতিজনে শোণিতপুৰ জিলাৰ বৰচলাৰ 2 নং বচাশিমলু অঞ্চলৰ বান পৰিস্থিতি উন্নত এতিয়া হৈছে যদিও বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ থকাৰ লগতে জলপতি হৈ আছে বহু পৰিয়াল বিগত 10 দিনে জলপতি পৰিয়ালসমূহৰ মাজত সৃষ্টি হৈছিল নাজল নাথৰ অৱস্থা বান সাহায্যৰ নামত ফুটা কৰিও নোপোৱাৰ অভিযোগ অসহায় লোকসকলৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে অঞ্চলটো বুৰাই পেলোৱাত বানৰ কবলত পৰিছিল 3 শতাধিক পৰিয়াল বান সমষ্টিৰ বহুকেইখন গাঁৱত বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হৈছে যদিও দুৰ্দশাৰ অন্ত নাই বানাক্ৰান্তৰ ঘৰ বাৰী এৰি এতিয়াও মাথাউৰি অথবা আশ্ৰয় শিবিৰতে কটাবলগীয়া হৈছে বানাক্ৰান্ত তিনিচুকীয়া জাগুনত জাপানীজ এনকেফেলাইটিছ ৰোগত এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন জাগুন আহোম পথাৰৰ 37 বছৰীয়া দীপক লিম্বু যুৱকজনৰ মৃত্যুত সমগ্ৰ জাগুন অঞ্চলত কুকুৰ চাহ বিৰাজ কৰিছে
উল্লেখ্য যে বানৰ পাছত সমগ্র জাগোন অঞ্চলত জাপানীজ এনকেফেলাইটিছ ৰোগীৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে জনসাধাৰণৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে কোনো ধৰণৰ পদক্ষেপ নোলোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকে ধুবুৰী বানপীড়িত অঞ্চল পৰিদৰ্শন ধুবুৰী প্ৰাক্তন সাংসদ বতৰদিন আসমলৰ নৰিপুৰ বাগমৰাত উপস্থিত হয় বানপীড়িত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক বান সাহায্য প্ৰদান কৰে আসমলে নামনি অসমৰ বানপানী চৰকাৰে গুৰুত্ব নিদিয়াৰ অভিযোগ কৰে আসমলে অনন্ত ৰাফিকাৰ বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানক লৈ উখল মাখল মুম্বাই জিঅ ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত অভ্যৰ্থনা অনুষ্ঠান অনুষ্ঠানত হলিউডৰ শিল্পীৰ সংগীতানুষ্ঠান অভ্যৰ্থনা অনুষ্ঠানৰ ড্ৰেছ কোড আছিল ইণ্ডিয়ান বহুচৰ্চিত অনন্ত ৰাফিকাৰ বিবাহ অনুষ্ঠানৰ আশীৰ্বাদ পৰ্বত নিশা উপস্থিত হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীৰ ভৰি চুই আশীৰ্বাদ ললে নৱদম্পতি আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেন নৱদম্পতিক আশীৰ্বাদ দিবলৈ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত উপস্থিত হল কেইবাগৰাকীও বিশিষ্ট ৰাজনীতিবিদ ছবি জগতৰ অভিনেতা অভিনেত্ৰী সংগীত শিল্পী ক্ৰিকেটাৰকে ধৰি বিভিন্ন প্ৰান্তৰ ধৰ্মগুৰু বিশ্বনেতাৰ পৰা বিশিষ্ট উদ্যোগপতিলৈ আৰু ছবি জগতৰ পৰা ক্ৰীড়া জগতৰ কেইবাগৰাকীও তাৰকাই অংশ ললে অনন্ত ৰাধিকাৰ বিয়াত বিশ্বজুৰি চৰ্চিত অনন্ত ৰাধিকাৰ বিয়াত অংশগ্ৰহণ কৰি নাচি উঠিল প্ৰতিগৰাকী নিমন্ত্ৰিত অতিথি নৱদম্পতিক আশীৰ্বাদ দিবলৈ বিবাহ বাখৰত সপত্নীক পদধূলা দিলে ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দল মত নিৰ্বিশেষে অনন্ত ৰাধিকাৰ বিয়াত একাধিক ৰাজনীতিকে অংশগ্ৰহণ কৰিলে আহিল মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পুত্ৰ তেজস্বী যাদৱৰ সৈতে বিয়ালৈ আহিল বিহাৰৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী লালু প্ৰসাদ যাদৱ পৰিয়ালসহ অনন্ত ৰাধিকাৰ বিয়াত চামিল হল সাংসদ অখিলেশ যাদৱ আৰু উদ্ধৱ থাকৰে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰ সাংসদ ৰাজীৱ শুক্লা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ছালমান খুৰ্চিদ আৰু দিগ্বিজয় সিঙৰ দৰে কংগ্ৰেছ নেতাও চামিল হল অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াত অনন্ত ৰাধিকাৰ বিয়াৰ নিমন্ত্ৰণ ৰক্ষা শক্তিপীঠ কামাখ্যাৰ তিনি দলৈ তিনিদিনীয়া সূচীৰে মুম্বাই ভ্ৰমণ কৰিলে হিমাদ্ৰী শৰ্মা সৰু দলৰ কবীন্দ্ৰ শৰ্মা তাৰিণী শৰ্মাৰ শুভ বিবাহৰ লগতে অনন্ত ৰাধিকাৰ শুভ আশীৰ্বাদৰ অনুষ্ঠানতো ললে অংশ ইম্ফলত উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ চি আৰ পি এফ জোৱান জিৰিবাম মংবুঙত সন্দেহযুক্ত উগ্ৰপন্থীৰ আক্ৰমণ সন্দেহযুক্ত কুকি উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ চি আৰ পি এফ জোৱানজনৰ বিহাৰৰ অজয় কুমাৰ ঝা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক গুলীয়ে হত্যাৰ অপচেষ্টা প্ৰথমে প্ৰাণৰেখা পৰিল ট্ৰাম্পৰ আততায়ীৰ গুলীয়ে স্পৰ্শ কৰিলে ডনাল্ড ট্ৰাম্পৰ সুকান পেঞ্চিলভেনিয়াৰ বাটলাৰত নিৰ্বাচনী সভাত ভাষণ দিয়াৰ সময়তে ট্ৰাম্পক লক্ষ্য কৰি গুলী চলোৱা হয় আততায়ীটোক ঘটনাস্থলীতে হত্যা কৰা হয় ডনাল্ড ট্ৰাম্পক হত্যাৰ অপচেষ্টা কৰা যুৱকজনৰ বয়স আছিল 20 বছৰ পেঞ্চিলভেনিয়াৰ থমাছ মেথি কুক নামৰ যুৱকজনে চলাইছিল গুলী জানিব পৰা হোৱা নাই ঘটনাৰ আঁৰৰ কাৰণ গুলীচালনা ঘটনাত নিহত হৈছে এজন লোক ট্ৰাম্পৰ নিৰ্বাচনী সভাত ভাগ লৈছিল পেঞ্চিলভেনিয়াৰ লোকজনে ঘটনাত গুৰুতৰভাৱে আহত হৈছে আন দুজন লোক ঘটনা গৰিহণা আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ আমেৰিকাত এনে হিংসাত্মক ঘটনাৰ কোনো স্থান নাই বুলি মন্তব্য কৰি জো বাইডেনে উপ ৰাষ্ট্ৰপতি কমলা হেৰিছেও ঘটনাক লৈ গৰিহণা দিয়ে প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামাই গৰিহণা দিছে ঘটনাত ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণক গৰিহণা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজনীতি আৰু গণতন্ত্ৰত হিংসাৰ কোনো স্থান নাই বুলি একযোগে মন্তব্য কৰে মোদীয়ে আহত ট্ৰাম্পৰ আশু আৰোগ্য কামনা কৰে প্ৰধানমন্ত্ৰীয়ে আগৰতলাত বাওমৰ্চাৰ প্ৰতিবাদৰ মিশ্ৰিত প্ৰভাৱ চি পি আই এমৰ নেতা বাদল চিলক হত্যাৰ প্ৰতিবাদ বাওমৰ্চাৰ 12 ঘণ্টাৰ প্ৰতিবাদৰ সময়ত আগৰতলাত অব্যাহত থাকে যান বাহনৰ চলাচল মহানগৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছত যোগ দিলে অগপ কেইবাগৰাকীও কৰ্মীৰ লগতে কেইবাজনো সমাজকৰ্মীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত যোগদান কাৰ্যসূচী কংগ্ৰেছৰে বিজেপিৰ বহুকেইজন বিধায়কে যোগাযোগ কৰা বুলি দাবী কৰিছে ভূপেন বৰাই কংগ্ৰেছত যোগ দিব বিজেপিৰ এজন প্ৰাক্তন বিধায়কে 2026ত অসম চৰকাৰ গঠনৰ দাবী ভূপেন বৰাৰ মুখ্যমন্ত্ৰীক লৈ আক্ৰমণাত্মক ভূপেন বৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অহংকাৰৰ বাবে বিজেপিৰ আজি এই অৱস্থা হোৱা বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাজ্যৰ ৰাজনীতিক পথাৰত ভৰি দিব অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া ব্ৰজেনজিৎ সিনহাই আই পি এছ ৰূপে অৱসৰ গ্ৰহণ কৰাৰ পিছত সিনহালৈ আহিছে ৰাজনৈতিক প্ৰস্তাৱ বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থী হ'ব ব্ৰজেনজিৎ সিনহা কংগ্ৰেছৰ যোগদানৰ প্ৰস্তাৱ ব্ৰজেনজিৎ সিনহাক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পূৰ্বে বিচাৰিব ৰাইজৰ মতামত বঙাইগাঁও ৰাইজে বিকল্প বিচাৰে বুলি মন্তব্য কৰে প্ৰাক্তন আৰক্ষী বিষয়াগৰাকীয়ে গহপুৰ কংগ্ৰেছত সংঘাত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সভাপতি যতীন বৰাক জিলা উপসভাপতি হিচাপে নিৰ্বাচিত কৰাক লৈ তীব্ৰ অসন্তুষ্টি দলীয় কৰ্মী মণ্ডল পৰ্যায়ৰ বিষয়ববীয়াৰ সৈতে আলোচনা অবিহনে জিলা উপসভাপতি নিযুক্তিৰ অভিযোগ ওড়িশাৰ ভুৱনেশ্বৰত অনুষ্ঠিত খেলো ইণ্ডিয়াৰ মহিলা ভাৰোত্তোলন প্ৰতিযোগিতাত অসমৰ মহিলা দলৰ উন্নত প্ৰদৰ্শন অসমৰ মহিলা দলৰ 11গৰাকী খেলুৱৈ আজুৰিছে 12টাকৈ পদক অসমৰ 21গৰাকী খেলুৱৈ অংশ লৈছিল এই প্ৰতিযোগিতাত
বৃদ্ধ পেনশন বৃদ্ধি কৰিবলৈ এগৰাকী আইতাৰ মুখ্যমন্ত্ৰীক আহ্বান আইতাগৰাকীৰ আহ্বানত সহাৰি জনাই এই সন্দৰ্ভত বিবেচনা কৰিব বুলি একযোগে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে ধুবুৰী জিলাৰ গাৰু পাহাৰত এগৰাকী অসহায় মহিলাৰ আৰ্তনাদ জংঘলৰ মাজতে ভগা জুপুৰিত অসহায় জীৱন যাপন কৰিছে ৰোগীয়া মহিলাগৰাকীয়ে ভোটাৰ তালিকাত নাম নোহোৱাৰ বাবে অকলশৰীয়াকৈ মহিলাগৰাকীয়ে এতিয়ালৈকে লাভ কৰা নাই চৰকাৰী আঁচনিও মহানগৰী শিলপুখুৰীস্থিত পঞ্চৱতীত ক্ৰান্তিকাল সাহিত্য সন্মান 2023 প্ৰধান অনুষ্ঠান সুলেখক সমালোচক ধনী বৰালৈ আগবঢ়োৱা হৈছে এই সন্মান শিৱকান্ত ক্ৰান্তিকাল ন্যাসৰ উদ্যোগত অনুষ্ঠিত হৈছে এই অনুষ্ঠান শোণিতপুৰৰ বালিপৰাত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি নদুৱাৰ আৰু ৰঙাপাৰা সমষ্টিৰ ভিত্তিত আয়োজিত কৰ্মশালাত প্ৰতিটো সমষ্টিত 30 জনকৈ ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ মহানগৰীৰ ৰূপনগৰস্থিত বিশ্ব শান্তি ভৱনত ব্ৰহ্মকুমাৰীৰ প্ৰাক্তন অধ্যক্ষা শিলা দিতিৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে ব্ৰহ্মকুমাৰী গুৱাহাটীজনৰ প্ৰতিষ্ঠাপকো আছিল শিলা দিতি কলিয়াবৰত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ কৰা হৈছে হাতীগাঁওস্থিত কেন্দ্ৰীয় হাঁহ প্ৰজনন কেন্দ্ৰত প্ৰৱেশ কৰিছিল অজগৰডালে জখলাবন্ধা বন বিভাগে অজগৰডাল উদ্ধাৰ কৰি মুকলি কৰি দিয়ে বনাঞ্চলত কোকৰাঝাৰ চহৰৰ চান্দামাৰী 133 সংখ্যক দুৰাণ কাপ ফুটবল ট্ৰফী যাত্ৰা কাৰ্যসূচী মুকলি বডোফা সাংস্কৃতিক প্ৰকল্পৰ চৌহদৰ পৰা আৰম্ভ হোৱা দুৰাণ কাপ প্ৰদৰ্শন শোভাযাত্ৰাই জে ডি ৰোড হৈ চহৰখনৰ মূল পথেৰে পৰিভ্ৰমণ কৰে বিটিআৰ সদৰ কোকৰাঝাৰ চহৰত 30 জুলাইৰ পৰা অনুষ্ঠিত হ'ব এছিয়াৰ সবাতোকৈ পুৰণি 133 সংখ্যক দুৰাণ কাপ কঁঠালগুৰিস্থিত চাই ষ্টেডিয়াম খেলপথাৰত অনুষ্ঠিত হ'ব দুৰাণ কাপ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বৰপেটা নগৰ শাখাৰ উদ্যোগত 76তম প্ৰতিষ্ঠা দিৱস অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ 76তম প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত কৃতি ছাত্ৰ ছাত্ৰীক অভিনন্দন জনোৱা হয় আগৰতলা খাৰ্চী পূজা উদযাপন একেৰাহে 7 দিন ধৰি খাৰ্চী পূজা চলি আছে খাৰ্চী মেলাত পুৱাৰে পৰা মন্দিৰ চৌহদত ভিৰ কৰে বিভিন্ন প্ৰান্তৰ ভক্তই পূৰ্বে পুৰণি আগৰতলা বৰ্তমান খাইপুৰ চতুৰ্দশ দেৱতা মন্দিৰত এই উৎসৱ অনুষ্ঠিত হৈছিল মহানগৰীত 8 দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি উদালপাকৰা পূৰ্বাঞ্চল ৰাইজিং ষ্টেপছ একাডেমীত অনুষ্ঠিত হয় এই কৰ্মশালা শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে কৰ্মশালাত শিৱসাগৰ দুদিনীয়া কাৰ্যসূচীৰে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ 36 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস শিৱসাগৰ ছোৱালী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী যোৰহাটত সত্ৰীয়া সাংস্কৃতিক সাধক জনাৰ্দন ভূঞা বৰবায়নৰ গ্ৰন্থ উন্মোচন অনুষ্ঠিত হোৱা গ্ৰন্থখন সত্ৰীয়া সংগীত পৰম্পৰা আৰু পৰিৱৰ্তন ৰাজ্যৰ ধানৰ বজাৰত মধ্যভোগীৰ দপদপনি মুখ্যমন্ত্ৰীৰ আহ্বান নেওচি কৃষকৰ পৰা ক্ৰয় কৰি ব্যক্তিগত প্ৰতিষ্ঠানত বিক্ৰী কৰিছে মধ্যভোগীয়ে চৰকাৰে কৃষকৰ ধান ক্ৰয়ৰ বাবে নিৰ্ধাৰণ কৰিছিল ন্যূনতম মূল্য কাৰ্বি আংলং ডিফুৰ যুৱতী কুমকুম কাৰ্কিৰ শিৰত মিছ টুৰিজিম এম্বেচাডৰ ইউনিভাৰ্চ ইণ্টাৰনেশ্যনেল 2024ৰ মুকুট যোৱা 6 জুলাইত মালয়েছিয়াত অনুষ্ঠিত হোৱা এই সৌন্দৰ্য প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰি কুমকুমে সফলতা অৰ্জন কৰিবলৈ সক্ষম হয় সাহিত্য সংস্কৃতিৰ বৃহত্তৰ মঞ্চ অসমৰ তৃতীয় দ্বিবাৰ্ষিক অধিৱেশন পাঞ্জাবাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয় এই অনুষ্ঠান পুৱা বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভাৰম্ভ কৰা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰচাৰবিমুখ লেখক লেখিকা শিল্পীসকলক আগুৱাই আনি এই মঞ্চৰ জৰিয়তে চিনাকি কৰাই দিয়াই হৈছে সাহিত্য সংস্কৃতিৰ বৃহত্তৰ মঞ্চ অসমৰ মূল লক্ষ্য ভাৰতীয় সংবিধানৰ প্ৰস্তাৱিত 125 সংখ্যক সংশোধনী বিল 2019 সন্দৰ্ভত হাফলং জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত ডিমা হাছাও স্বায়ত্ব পৰিষদৰ উদ্যোগত ইণ্টাৰেক্টিভ ছেশ্যনৰ আয়োজন কৰা হয় ইণ্টাৰেক্টিভ ছেশ্যনত চি ই এম দেৱলাল গাৰ্লোচা চেয়াৰমেন মহিত হোজাই ই এম দনপাইন হাউচেন ই এম শ্যামচুল চাংচন ই এম পাউদামিং নিয়াৰমেমৰ লগতে বহুসংখ্যক নেতাই কৰে অংশগ্ৰহণ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।